প্ৰকাশ এটি সেউজীয়া স্বপ্ন হওক। প্ৰকাশ এটি সেউজীয়া স্বপ্ন হওক, আৱেগ ঢালি ক'ব পৰা বুকুৰ উন্মাদনা। এটি দুটিকৈ বুটলিব পৰা তোৰ সেই চিৰসেউজ শব্দবোৰ। ক'তা মইতো বিলীন হোৱা নাই আবেলিৰ মোহনাত। হাতৰ ৰেখা গণি অথবা ভাগ্যৰ লিপি পঢ়ি পাব পাৰিবিনে মোৰ প্ৰস্তৰ অনুভৱক? মাজে মাজে মই শিথিল হওঁ, মোৰ ভাৱমূৰ্তিত ভাহি নাহে তেতিয়া চিনাকি অচিনাকি সুৰবোৰ। মুকুতিৰ ক্ষণগণা অব্যক্ত উল্লাসবোৰ ঢালি দে মোৰ শব্দৰ পিয়লাত। পোৱা নোপোৱাৰ অনুভৱেৰে তোক দিম সৃষ্টিৰ এটা নতুন কবিতা।